বিজেপি প্রার্থী দিলীপ শইকীয়াৰ ব্যাপক নির্বাচনী প্রচার দৰং ওদালগুৰি বিজেপি প্রার্থী দিলীপ শইকীয়া কেইবাখনো নির্বাচনী সভাত অংশগ্রহণ প্রার্থীগৰাকীৰ সভাত অংশগ্রহণ কৰি ভূপেন বৰা কটাক্ষ দিলীপ শইকীয়াৰ ভূপেন বৰা এগৰাকী অপ্রাসঙ্গিক ব্যক্তি আত্মসন্তুষ্টিৰ বাবে আকাশত চাংকটাৰ সপোন ৰচিছে বাওনা হৈ স্বৰ্গলৈ হাত মেলাৰ দৰে সপোন দেখা বুলিও কটাক্ষ ভূপেন বৰা শীঘ্ৰে বিজেপিলৈ আহিব বুলিও মন্তব্য দিলীপ শইকীয়াৰ আমি দৰং ওদালগুৰিৰ পৰা নিশ্চিতভাৱে ইয়াৰ পৰা জিকি যাব লাগিব আৰু জিকি যোৱাৰ ৰাতিপুৱাৰ কথাটো যে পাহৰি যায় কি ক'লে দুপৰীয়ালৈকে গতিকে ভূপেন বৰা ডাঙৰীয়া এতিয়া অপ্ৰাসংগিক এজন ব্যক্তি তেওঁৰ কথালৈ ইয়াত প্ৰতিক্ৰিয়া দিয়াৰ মোৰ কোনো মানে ইয়াত মানে হেৰি নাই কোনো ইয়াত মানে প্ৰয়োজন বোধ মই কৰা নাই এই 10 তাৰিখটো পায়ে আছে সেইটো বিজেপিৰ পৰা পাই আছে এতিয়া 2500টো পায়নে তেওঁলোকৰ পৰা এতিয়া কিটো মানে ৰেছপঞ্চ পায় এইটো মহিলাসকলে কৰিব 4 জুনত ৰিজাল্ট ওলাব নহয় তেওঁলোকৰ ন লক্ষ্মী ন বোৱাৰী কুলখালী মামা ভাগিন ভাগিন বোৱাৰী এইবিলাক আঁচনি তেওঁলোকে আগতে চলাই দিছে চাকৰি পায় ভতি যায় চাকৰি পায় ভাগিনে চাকৰি পায় তেওঁলোকৰ কুলখালীয়েকে ঠিকা পায় কুলখালীয়েকে সেইবিলাক তেওঁলোকে আগতে কৰি থৈ দিছে গতিকে তেওঁলোকৰ কাৰণে নতুন আঁচনি নালাগে পুৰণা আঁচনিখনকে তেওঁলোকে বহাল কৰিব এইটো নিশ্চিত যদি কিবা কাৰণত কিবা হয় সেই একেই পুনৰ মুচিকা হ'ব গতিকে সেইটোৱে হ'ব আৰু এইবিলাক কথা এতিয়া এইবিলাক মানে যে আকাশত চাং পতা কথাৰ নিচিনা বাওনা হৈ স্বৰ্গলৈ হাত মেলাৰ নিচিনা কথা গতিকে এওঁলোকে এতিয়া এইবিলাক কথা এনেই কৈ থাকিব মনৰ সন্তুষ্টি আৰু তেওঁলোকক আৰু তেওঁলোকেও জানে ভূপেন বৰাও জানে আৰু ভূপেন বৰাটো কৈছোঁৱে আমি তেওঁ অতি সোনকালে বিজেপিত আহি আছে অতি সোনকালে ভূপেন বৰা বিজেপিত আহি আছে আপোনালোকে প্ৰমাণ পাই আছে নহয় 4 দিন আগত 5 দিন আগত দেখিছোঁ গৌৰৱ গগৈৰ লগত মানস বৰা ঘূৰি আছিলে দিছপুৰ সমষ্টিৰ আগৰ বিধায়ক মন্ত্ৰী অকন বৰাৰ পুত্ৰ মানস বৰা কংগ্ৰেছৰ এজন ক'ব গ'লে প্ৰতিষ্ঠিত নেতা আছিলে এই আগেবেলা ঘূৰি আছিলে তৰুণ গগৈৰ পুতেকৰ তৰুণ গগৈ ডাঙৰীয়াৰ পুতেকৰ লগত গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত আৰু পিছদিনা ৰাতিপুৱাই দেখিলোঁ বিজেপি অফিচত 9টা বজাত বিজেপিত জইন কৰি দিলে কমলপুৰৰ মাধৱ ৰাজবংশীদেৱৰ লগত দেখা পাই আছিলোঁ কিশোৰ ভট্টাচাৰ্যী ডাঙৰীয়াক কিশোৰ ভট্টাচাৰ্যী জেনেৰেল ছেক্ৰেটেৰী আকৌ মই দেখিলোঁ পৰহি ৰাতিপুৱা কিশোৰ ভট্টাচাৰ্যও আকৌ বিজেপি কাৰ্যালয়ত 9টা বজাত হাজিৰ হৈ গ'ল তেওঁও মানে আহি বিজেপিত জইন কৰিলে কংগ্ৰেছত কোন শক্তি থাকে সেইটোহে মোৰ সন্দেহ মানে কোনো শক্তিয়ে কংগ্ৰেছৰ লগত নাই এয়া মানে দেখকৈ আপোনালোকেও দেখিছে আৰু এইবিলাক কথা ৰাইজেও বুজি পাইছে যে আমাৰ ভোটটো মানে ক'ৰবাত দি কিনে আমাৰ ভোটটো নষ্ট নকৰোঁ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত